মহামান্য উচ্চতম ন্যায়ালয়ে অসম চুক্তিৰ যিটো ন্যায্যতা সেইটো পুনৰ প্ৰদান কৰিলে আৰু অসম চুক্তি মৰ্মে 1971 চনৰ 25 মাৰ্চ যিটো ভিত্তিবৰ্ষ যাৰ ওপৰত ভিত্তি কৰি নাগৰিকত্ব আইনৰ 6ক দফা ইয়াত সংলগ্ন কৰা হৈছিলে আৰু তাৰ ভিত্তিতে অসমক নাগৰিক অসমত নাগৰিকত্ব দিয়াৰ কথা উল্লেখ কৰিছিলে সেইটো পুনৰ প্ৰতিষ্ঠা কৰিলে গতিকে আমি মহামান্য উচ্চতম ন্যায়ালয়ক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই যিটো নিৰ্দেশনাক আমি আদৰণি জনাইছোঁ ইতিমধ্যে উচ্চতম ন্যায়ালয়ে এই গোটেই বিষয়টোৰ তেওঁলোকে যেতিয়া বিচাৰ কৰিছিলে সাংবিধানিক বিচাৰপীঠত গোটেই বিষয়টো বিবেচনা হৈছিল বা আলোচনা বিবেচনা হৈছিল হোৱাৰ পাছত আজি উচ্চতম ন্যায়ালয়ে তেওঁলোকৰ যিটো উদ্বিগ্নতা অসমত অবৈধ বিদেশীৰ প্ৰৱৰ্জন সম্পৰ্কত যিটো ভয়াৱহতা এই সমস্যাটোৰ যিটো গভীৰতা সেই সম্পৰ্কত অতি শক্তিশালী ৰূপত তেওঁলোকে উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু তেওঁলোকে কৈছে যে অসমত অবৈধ বিদেশী নাগৰিকৰ যিটো আগ্ৰাসন এইটো অত্যন্ত ভয়াৱহ কেন্দ্ৰীয় চৰকাৰে 40 লাখ বিদেশী অসমলৈ অবৈধ প্ৰৱৰ্জন হোৱা বুলি কৈছে কিন্তু আচলতে তাতকৈ বহুত বেছি কাৰণ ইন্দ্ৰজিৎ গুপ্তাৰ প্ৰতিবেদন সংসদৰ মজিয়াত যেতিয়া দিছিল আজিৰ পৰা বহু দিনৰ আগত এতিয়াই তেওঁলোকে সংখ্যাটো যথেষ্ট দিছিল তাৰপিছত কিৰণ ৰিজিজুৱে গৃহ ৰাজ্যমন্ত্ৰী থাকোঁতে সংসদৰ মজিয়াত কৈছে অসমৰ মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ দিনত তেওঁলোকে 93 চনতে 30-32 লাখ টকা অবৈধ বিদেশী অহাৰ কথা কৈছে আৰু তাৰ পাছত আমি এইটো দেখিবলৈ পাইছোঁ যে এছ কে সিনহাৰ প্ৰতিবেদন আৰু বিভিন্ন সময়ত বিভিন্ন প্ৰতিবেদনত বিদেশী নাগৰিকৰ আগ্ৰাসন বা অসমলৈ প্ৰৱজনৰ তেওঁলোকৰ সংখ্যা পৰিসংখ্যা প্ৰকাশ হৈছে গতিকে এই গোটেই কথা বতৰাবোৰ উচ্চতম ন্যায়ালয়ে তেওঁলোকে গ্ৰহণ কৰি কৈছে যে পশ্চিমবংগত যদিও 57 লাখ বুলি কোৱা হয় তেওঁলোকৰ যিহেতু বিশাল ৰাজ্যখন ডাঙৰ সেই হিচাপত অসমৰ ৰাজ্যখন সৰু মাটিকালিও কম আৰু ইয়াত খিলঞ্জীয়া থলগিৰি ভূমিপুত্ৰ অসমীয়া মানুহৰ বা খিলঞ্জীয়া মানুহৰ যিটো সংকট এইটো অতি অধিক ভয়াৱহ অধিক ঘনীভূত হোৱা দেখিবলৈ পাইছে আৰু আমিও সেইকাৰণে কৈছোঁ যে উচ্চতম ন্যায়ালয়ে দিয়া নিৰ্দেশনা মৰ্মে অসমত যিখন নাগৰিকত্ব সংশোধনী আইন অসমত বলবৎ কৰিছে এখন তাৎক্ষণিকভাৱে বাতিল হ'ব লাগে কাৰণ এটা সময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে যিবোৰ কথা কৈ আছিলে যে অসম চুক্তি গীতা বাইবেল কোৰাণ নহয় গীতা বাইবেল কোৰাণ এই যে হয় এইটো উচ্চতম ন্যায়ালয়ে এবাৰ কৈ দিলে সেইকাৰণে অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰ প্ৰথম দায়িত্বটো হ'ল বিদেশী নাগৰিকক চিনাক্তকৰণ কৰা তাৰ কাৰণে প্ৰয়োজনীয় ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াটো তেওঁলোকে আগবঢ়া শপতনামা দিয়া আৰু অসমৰ পৰা বিদেশী নাগৰিকৰ নাম চিনাক্তকৰণ কৰি তেওঁলোকক বহিষ্কৰণ কৰা এইটো প্ৰথম কাম নাগৰিকত্ব সংশোধনী আইন বাতিল কৰা আৰু যিহেতু আমি মানৱীয়তাৰ দৃষ্টিভংগীৰে আন্তঃৰাষ্ট্ৰীয় চুক্তিক সন্মান কৰি 71ৰ পৰা 71লৈকে বিদেশী নাগৰিকৰ বুজা ললোঁ তাৰ কাৰণে অসম চুক্তিৰ 6নম্বৰ দফা কাৰ্যকৰী কৰিবৰ কাৰণে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰা ইতিমধ্যে প্ৰতিবেদন হৈছে ইতিমধ্যে আমি উচ্চ পৰ্যায়ৰ সমিতিয়ে প্ৰতিবেদন দিছে কিন্তু কেন্দ্ৰীয় চৰকাৰ কাৰ্যকৰী কৰা নাই কাৰ্যকৰী কৰিবৰ কাৰণে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণেও আজি এই সময়ত আমি দাবী উত্থাপন কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ